হয় দেশৰ ওঠৰ সংখ্যক লোকসভা নিৰ্বাচনৰ ফলাফল ওলাবলৈ মাজত মাত্ৰ কেইটামান ঘণ্টা বাকী আছে আৰু ইয়াৰ কেইটামান ঘণ্টা বাকী থকা অৱস্থাত শিৱসাগৰতো বিভিন্ন ৰাজনৈতিক দল নেতা কৰ্মী সৰ্বসাধাৰণ ৰাইজৰ মাজতো আচলতে উৎকণ্ঠা বৃদ্ধি পাইছে বুকুৰ ধপধপনি বৃদ্ধি পাইছে আৰু শেহতীয়াকৈ যি একজিট প'ল আচলতে প্ৰকাশ কৰা হৈছে তাত বিজেপিৰ জয় জয়কাৰ হৈছে বিজেপি পুনৰ ক্ষমতা দিল্লীৰ ৰাজপথ দখল কৰিব বুলি ইতিমধ্যেই একজিট প'লত তথা আগতীয়া সমীক্ষাত প্ৰকাশ পাইছে আৰু মোদী চ মোদী নৰেন্দ্ৰ মোদী তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হ'ব বুলি ইতিমধ্যেই একজিট প'লত প্ৰকাশ কৰিছে গতিকে ইয়াকে লৈ বৰ্তমান একজিট প'লৰ যি সমীক্ষা তাক লৈ বিজেপি কৰ্মীসকলৰ মাজত দেখা গৈছে উৎসাহ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ যি মেগা এক্সিট পলৰ সমীক্ষা সেই অনুসৰিও এন ডি এ তিনিশ পঁচপন্ন পৰা তিনিশ সত্তৰখনৰ আসন লাভ কৰিব বুলি সমীক্ষাত প্ৰকাশ কৰিছে গতিকে সেই দিশৰ পৰা এন ডি এ পুনৰ চৰকাৰ গঠন কৰাটো এক প্ৰকাৰৰ নিশ্চিত বুলি উল্লেখ কৰিছে সমীক্ষা অনুসৰি ইয়াক লৈ এই সমীক্ষাত বৰ্তমান এই সমীক্ষাক লৈ বিভিন্নজনে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিজেপি কৰ্মীসকলৰ মাজত দেখা গৈছে উৎসাহ মোক কাষ মই বৰ্তমান শিৱসাগৰৰ বিজেপিৰ কাৰ্যালয়ত আছোঁ ইয়াত কৰ্মীসকল আছে কি ক'ব হয় সমীক্ষা ইতিমধ্যে আপুনি যোৱা কালিৰ পৰা দেখিছে সমগ্ৰ ভাৰতবৰ্ষৰ বিভিন্ন নিউজ চেনেল বা এজেঞ্চিয়ে একজিট প'লত দেখাইছে যে তৃতীয়বাৰৰ কাৰণে নৰেন্দ্ৰ মোদীৰ নেতৃতাধীন কেন্দ্ৰীয় চৰকাৰ পুনৰ শাসনাধিষ্ঠলৈ আহিব দিল্লীৰ মস্নত দখল কৰিব আৰু আমি অসমত বিজেপিৰ এক একেবাৰে নিম্নস্তৰ এজন কাৰ্যকৰ্তা হিচাপে আমি ইলেকশ্যনৰ সময়ছোৱাত যি আমাৰ দায়িত্ব আমাৰ নিয়োজিত হৈছিলে দায়িত্ব আমাক অৰ্পণ কৰিছিলে সেইমতে আমি দায়িত্ব পালন কৰিলোঁ আৰু আমি যোৰহাট লোকসভা সমষ্টিত আমি এক আশাপ্ৰদ ৰিজাল্ট আমি লাভ কৰিম বুলি আশা কৰিছোঁ আমি যোৰহাট লোকসভা সমষ্টিৰ পৰা প্ৰায় এক লাখৰ পৰা ডেৰ লাখ ভোটত আমি জয়যুক্ত হ'ম বুলি আমাৰ এক সমীক্ষাত ওলাইছে আৰু জনসাধাৰণ আজি ভাৰতীয় জনতা পাৰ্টীৰ কেন্দ্ৰীয়ই হওক বা ৰাজ্যই হওক চৰকাৰৰ লগত আছে কাৰণ প্ৰত্যেকটো স্তৰত উন্নয়নৰ যি গতিধাৰা ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বাধীন চৰকাৰৰ দিনত হৈছিল সেই উন্নয়নৰ গতিধাৰাৰ লগত জনতা সম্পৃক্ত হৈ থাকিব বিচাৰিছে পূৰ্বৰ চৰকাৰৰ দিনত যি দুৰ্নীতি ভ্ৰষ্টাচাৰ বা হত্যা হিংসা লুণ্ঠনৰ যি সাম্ৰাজ্য চলিছিল ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বাধীন চৰকাৰ অহাৰ পিছত সেইসমূহ ম্লান পৰিলে আৰু তাৰ বিপৰীতে সমগ্র দিশতে উন্নয়নের গতিধারা অব্যাহত রাখিলে আর সেই কারণে আজ সমগ্র ভারতবর্ষ আপনি কেরলার নিচনা র্য ওয়েস্ট বেঙ্গলের নিচি রাজ্য আজি ভাৰতীয় জনতা পার্টি জয়যুক্ত আসন যথেষ্ট সংখ্যক বৃদ্ধি পাব বুলি ইতিমধ্যে এক্সিট পলত প্রকাশ পাইছে আৰু আমি প্রত্যেকের আশাবাদী আৰু আমি একোজন কার্যকর্তা হিসাবে নির্বাচন সময়ত আমি যার ওপর ন্যস্ত দায়িত্ব অহ কষ্ট করে আমি কৰিছিল সেবাবি আজি আশাপ্রদ রিজাল্ট ওলার ক্ষেত্রে আমি প্রত্যেকই আনন্দিত আর সুখী নিউজ এইটিনৰ একজিট পলৰ অনুসৰি অনুসৰি পুনৰ এন ডি এ চৰকাৰ আমি নিৰ্বাচন হোৱাৰ আগতেই আমি কৈ আছিলো যে এইবাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়া নেতৃত্বত তৃতীয়বাৰৰ কাৰণে ভাৰতত ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ হ'ব আৰু আমি চাৰিশতকৈ অধিক আসন পাম বুলি আমি আগতেই কৈছিলোঁ আৰু এতিয়া আপোনালোকে দেখিছে এক্সিট পলত সমগ্ৰ ভাৰততেই যে চাৰিশ ওচৰা ওচৰি আসন ইতিমধ্যে প্ৰতিটো সন্থাই প্ৰতিজন নিউজ চেনেলে আমাক দিছে আপোনালোকো ঠিক তেনেকে থ্ৰী হাণ্ড্ৰেড ফিফটি থ্ৰী অধিক চিট আমাক দিছে এন ডি এক আমি আশাবাদী যে আমি চাৰিশৰ যি অধিক আসন পোৱাৰ যিটো আমাৰ আশা সেইটো আমাৰ পূৰ্ণ হোৱাৰ দিশত আগবাঢ়ি গৈ আছে আৰু আমি আগতেও গৈছোঁ যে সমগ্ৰ ভাৰতবৰ্ষৰ জনসাধাৰণৰ এশ ত্ৰিছ কোটি জনসাধাৰণৰ আশীৰ্বাদ মৰম ভাৰতীয় জনতা পাৰ্টীৰ ওপৰত আছে আৰু সেই মৰম আৰু আশীৰ্বাদ বা বিশ্বাসত আমি আগবাঢ়ি আছোঁ আৰু আমি ভাবিছোঁ যে অহা চাৰি তাৰিখে যি নিৰ্বাচনৰ ফলাফল ওলাব এই ফলাফলত যি এক্সিট পল দিছে সেই এক্জিট পলৰ মতেই গৈ হয়তো অধিক দুই এখন আসন আমি পোৱাৰ আশাবাদী ৰৈছো আৰু বিশেষকে আমি যোৰহাট লোকসভা সমষ্টিৰ এজন ভাৰতীয় জনতা পাৰ্টী আমি আশাবাদী চাৰি তাৰিখে যি নিৰ্বাচন ঘোষণা হব ফলাফল সেই ফলাফলত তপন গগৈ ডাঙৰীয়াই বিপুল ভোটত জয়যুক্ত হ'ব এইটো আমি নিশ্চিত হৈ আছো ভাৰতীয় জনতা পাৰ্টীৰ এয়া এ একজিট পলৰ সমীক্ষা ইতিমধ্যে প্ৰকাশ পাইছে কিন্তু মোৰ যি আচলতে সঠিক স্পষ্ট হৈ পৰিব নিশ্চিত হ'ব পৰা যাব অহা চাৰি জুনত আৰু মাত্ৰ কেইটামান ঘণ্টা বাকী আছে চাৰি জুনত সেই ফলাফল লো আচলতে একজিট প'লৰ যি দেখুৱাইছে তাতোতকৈও অধিক আসন লাভ কৰিব বুলি বিজেপি কৰ্মকৰ্তাসকলে আশাবাদী তথা তেওঁলোকে সেই দাবী কৰিছে যে চাৰিশৰ অধিক আসন লাভ কৰিব এইবাৰ লোকসভা নিৰ্বাচনত